চিড়িয়াখানা পথৰ শিৱ মন্দিৰত চুৰিকাণ্ড দুটা দানপাত্ৰ ভাঙি চুৰে লৈ গল ধন প্ৰায় 20,000 টকা লৈ যোৱা বুলি সন্দেহ মন্দিৰ কৰ্তৃপক্ষৰ পূৰ্বেও বহুবাৰ চুৰি হৈছে এই মন্দিৰটোত ঘটনা সন্দৰ্ভত আৰক্ষী আৰম্ভ কৰিছে তদন্ত পুনৰ জনাইছো চিড়িয়াখানা পথৰ শিৱ মন্দিৰত পুনৰ চুৰিকাণ্ডৰ ঘটনা দুটা দানপাত্ৰ ভাঙি চুৰে লৈ গল ধন প্ৰায় 20,000 টকা লৈ যোৱা বুলি সন্দেহ কৰিছে মন্দিৰ কৰ্তৃপক্ষই পূৰ্বে বহুবাৰ চুৰি হৈছিল মন্দিৰটোত ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে আৰক্ষীৰে গেজ গিজাই থকা তথাকথিত স্মাৰ্ট আৰক্ষীক ভেঙুচালি কৰি মহানগৰীৰ মাজমজিয়াত মন্দিৰত চুৰৰ চাফাই অভিযান সতীৰ্থ সাংবাদিক হীৰকজ্যোতি মালাকাৰৰ সৈতে সংযুক্ত হৈছো পোনপটীয়া সম্প্ৰচাৰত হীৰক কি খবৰ আছে এই ঘটনা সন্দৰ্ভত অশোক জয়ন্ত আৰক্ষীয়ে গিজ গিজা থকা মহানী গুৱাহাটী মহানগৰীত এটাৰ পিছত আন এটা চুৰিকাণ্ড ঘটনা সংঘটিত হৈছে আৰু এইবাৰ চুৰৰ বুল টাৰ্গেট হৈ পৰিছে নামঘৰ অথবা যিসমূহ মন্দিৰ সেই মন্দিৰ টাৰ্গেট হৈ পৰিছে আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ সুন্দৰপুৰৰ শিৱ মন্দিৰত আৰু সুন্দৰপুৰ শিৱ মন্দিৰত নিশা চুৰিকাণ্ড ঘটনা সংঘটিত হৈছে আৰু মন্দিৰৰ যি গিল আছিলে সেই গিল ভাঙি মোৰ সন্মুখত থকা মোৰ পিছফালে থকা এইখন যি গিল দেখিছে এই গিল ভাঙি দানপত্ৰ ভিতৰত থকা দানপত্ৰ উলিয়াই লৈ আহে উলিয়াই লৈ আহি তেওঁ 20,000 টকা লৈ যোৱা বুলি যি মন্দিৰ কৰ্তৃপক্ষ আছে মন্দিৰ কৰ্তৃপক্ষই প্ৰকাশ কৰিছে এই মুহূৰ্তত দেখিছে মন্দিৰৰ যি দানপাত্ৰ আছিলে সেই দানপাত্ৰ তেওঁলোকে বাহিৰত এনেদৰে পেলাই থৈ গৈছে আৰু পেলাই থৈ যোৱাৰ পিছত যিবোৰ আচলতে নোট আছিলে বা যিবোৰ টকা আছিলে সেই টকা সম্পূৰ্ণ টকা লৈ গৈছে আৰু দুটাকৈ দানপাত্ৰ এনেদৰেই পৰি থকা দেখিবলৈ পোৱা গৈছে আৰু ভিতৰত প্ৰৱেশ কৰাৰ পিছতে তেওঁলোকে দুটাকৈ দানপাত্ৰ উলিয়াইছিলে দানপাত্ৰ যিমান পইচা আছিলে বা যি সকলো পইচা আছিলে সকলো পইচা লৈ যোৱা এই মুহূৰ্তত জানিব পৰা গৈছে আৰু মন্দিৰ কৰ্তৃপক্ষই এটা প্ৰকাশ কৰিছে যে কেৱল এটা এইবাৰেই নহয় ইয়াৰ পূৰ্বেও যিহেতু এনেধৰণৰ চুৰিকাণ্ডৰ ঘটনা ইয়াত সংঘটিত হৈ আহিছে আৰু যি সময়ত আচলতে এই চুৰিকাণ্ডৰ ঘটনা কালি নিশা সংঘটিত হ'ল সেই সময়ত আচলতে যিজন পূজাৰী মন্দিৰতে থাকে আৰু পূজাৰীজনক তেওঁলোকে লগ কৰাৰ পিছত এই চুৰিকাণ্ডৰ ঘটনা সংঘটিত হৈছে এই মুহূৰ্তত মোৰ লগত পূজাৰীজন আছে তেওঁলোকৰ কথা পাতিম আপোনাৰ লগ কৰা হোৱাৰ পিছত লগ কৰি থোৱাৰ পিছত এই চুৰিকাণ্ড সংঘটিত কৰিলে গতিকে সমগ্ৰ ঘটনাটোৰ বিষয়ে কি ক'ব বিচাৰিব মানে আমি ৰাতি শুই থকা অৱস্থাত আমি আচলতে গম নাপাওঁ ৰাতিপুৱা আমি বাহিৰলৈ যেতিয়া ওলাব চাইছোঁ মোৰ লগৰ এছিষ্টেণ্টজনে যেতিয়া ওলাই আহিব বিচাৰিছে আমাৰ মেইন দৰ্জাখন বন্ধ আছে তেতিয়া তেওঁ ক'লে যে মই দৰ্জাখন আমাৰ বন্ধ আছে বাহিৰলৈ যাব পৰা নাই মই তেতিয়া তেওঁ লগে লগে তেখেতক ক'লোঁ বোলে আমাৰ বাথৰুমেৰে যিখন বাহিৰত ওলাব পাৰি দৰ্জা সেইখনেৰে যাওঁ সেইখনো আহি দেখিলে যে সেইখনো বন্ধ আছে তাৰপিছত মই তেওঁক ক'লোঁ যে আমাৰ ওপৰত এজন আমাৰ ষ্টাফ থাকে চাফা চুফা কৰা ল'ৰাজন বোলে তাক ফোন মাতকচোন আপুনি তাক মাতিলে মাতাৰ পিছত সি নুশুনিলে প্ৰথমবাৰ দ্বিতীয়বাৰ 5 মিনিটমান পিছত সি আকৌ আমাক মাতিছে বোলে দাদা মই ওলাই যাব পৰা নাই এনেকৈ মোকো দৰ্জাখন বন্ধ কৰি ৰাখিছে সকলোকে দৰ্জা সকলো কোঠা জগা বন্ধ কৰিছে হয় বন্ধ কৰি ৰখাৰ পিছত মই লগে লগে কৰিলোঁ সম্পাদকক ফোন কৰিলোঁ সম্পাদকক সুধিলোঁ বোলে দাদা আপুনি উঠিছেনে বোলে মই উঠিছোঁ তেনেহ'লে আপুনি আহক আমাক এনেকুৱা এনেকুৱা কৰিছে মন্দিৰৰ গোটেইকেইখন দৰ্জা বন্ধ কৰি আমি ভিতৰৰ পৰা ওলাব পৰা নাই আপোনালোকে আহি আমাক দৰ্জা খুলি দিব লাগিব তেতিয়া তেখেতক মই ক'লোঁ যে আপুনি আহিলে কিন্তু ৱালৰ ওপৰেহে আহিব লাগিব কাৰণ তালা খুলি দিব পৰা অৱস্থাত নাই আৰু আমাৰ কেম্পাছৰ তলা এটাও ল'ৰা নাই এটাও ভঙা নাই যেনে আছে তেনে আছে তেওঁলোকে ৱালৰ ওপৰেৰে সোমাই আহি এইটো কৰিছে লগে লগে তেওঁলোক আহিলে দুজন আহিলে এজনে ৱালৰ ওপৰে পাৰ হৈ আহি আমাক বাথৰুমৰ দৰ্জাখন খুলি দিলে দিয়াৰ পিছত আমি বাহিৰলৈ ওলাই আহি গোটেই পৰিৱেশটো তেতিয়া দেখা পাম সময় ঘটনাটো নিশা কিমান সময় ঘটনা এইটো আনুমানিক ক'ব নোৱাৰিম আমাৰ টোপনি অহাৰ পিছত হ'ব গতিকে সময়টো মই একজেক্টলি ক'ব নোৱাৰিম আমি গম পাইছোঁ চাৰে পাঁচটাত গম পাইছোঁ ধন্যবাদ জ্ঞাপন কৰিছোঁ মন্দিৰ পৰিচালনাৰ লোক আছে তেওঁলোকৰ সৈতে আমি কথা পাতিম দাদা ইয়াৰ পূৰ্বেও এনেধৰণৰ চুৰিকাণ্ডৰ ঘটনা সংঘটিত হৈছে চুৰৰ মূল টাৰ্গেট হৈ পৰিছে নি এই সুন্দৰপুৰ নামঘৰটো সেইটোৱে হৈ পৰিছে আমাৰ তাৰমানে মন্দিৰটোত বহুত দূৰ দূৰণিৰ পৰাও মানুহ আহে এটা ভক্তি প্ৰদৰ্শন কৰিবলৈ তেওঁলোকে বহুত দূৰ দূৰণিৰ পৰাও আহে আমি বা মই আমাৰ এই মন্দিৰ পৰিচালনা কমিটিও এইবোৰ খুব নিয়াৰিকৈ মানে ভালদৰে পৰিচালনা কৰি আছে মন্দিৰটো বৰ্তমানলৈকে তাৰপিছতো তাৰমানে এনেকৈ বাৰে বাৰে হয় এইটো আজি ধৰক আমাৰ 2 বছৰমানৰ ভিতৰত চতুৰ্থ চাৰি নম্বৰবাৰ হৈছে অঁ 2 বছৰৰ ভিতৰত 4 বাৰ হৈছে গতিকে বাৰে বাৰে কিন্তু আমি আৰক্ষীক জনাওঁ এজাহাৰ দিওঁ কিন্তু এনেই নিয়ম মাফিক তেওঁলোক আহে আহি আৰু নিয়ম মাফিক আপোনাৰ কিবা কিবি আৰু সোধা পোছা কৰি লিখা লগত তাৰপিছত গুচি যায় তাৰপিছত কি হয় নহয় একো নাজানো কিন্তু ইয়াততো পেট্ৰলিঙৰ ডিউটি এনি টাইম থাকে আপোনাৰ ওচৰতে যদি চাব গীতানগৰ থানাও আছে এনি টাইম যদি আপোনালোকেই চিন্তা কৰক আমি নকওঁ এনি টাইম যদি পেট্ৰলিং থাকে এইটোৱে ৰাস্তা মেইন ৰাস্তা এই ৰাস্তাটো আগতে চুৰে নি সেইখিনিতে পইচা পাতি হিচাপ কৰি সম্ভৱ আমাৰ পাচি এটা লৈ গৈছে ইয়াৰ পৰা ভাঙি তাত তাতে হিচাপ নিকাশ কৰি লৈ গৈছে গতিকে পেট্ৰলিং যদি থাকে চুৰে ইমান সাহস কৰিব নেকি চুৰে এইটোও জানে যে পেট্ৰলিং নাই অসম আৰক্ষীৰ কোনো মূল্য নাই সেইটো চুৰে জানে সেইকাৰণে এনেকুৱা এটা কাৰ্য বাৰে বাৰে সংঘটিত হৈছে এইফালে এইটো মেইন ৰাস্তা সেইফালে CCTV কেমেৰা আছে তথাপিও সেইবিলাক চব মানে ধোৱা চাঙত গতিকে এইটো এটা মই এটা অনুৰোধ জনাইছোঁ আজি তেওঁলোকক দোষাৰোপ কৰিবলৈ যোৱা নাই যে কিবা এটা ব্যৱস্থা কৰক
যদি এনেকে আমি মহানগৰ খুদ মাজমজিয়া মানুহবিলাকে যদি সুৰক্ষিত নহওঁ, চুৰ ডকাইতৰ পৰা যদি সুৰক্ষিত নহওঁ, তেতিয়া কি হ'ব, অৱস্থা কি হ'ব ভৱিষ্যতে? আৰক্ষী লুকাইছে এতিয়ালৈকে? এতিয়ালৈকে অহা নাই। ৰাতিপুৱা আমাৰ 7:30-8 আগতেই আমাৰ এজাহাৰ দিয়া হৈছে, এতিয়ালৈকে অহা নাই। গতিকে সেইটো অলপ গুৰুত্ব দিব লাগিব। কিছুমান পাৰ্টিকুলাৰ বস্তুতে লাগি থকাতকৈ সকলো এইবিলাক যিবিলাক এটা ধৰ্মীয় অনুষ্ঠান, এইবিলাক এটা বিৰূপ হেৰি প্ৰভাৱ যাব পৰিব। গতিকে এইবিলাক যদি ৰোধ কৰিব নোৱাৰে, এইটো বিৰাট অনাগত ভৱিষ্যতে আৰু কিমান কি মানে সংঘটিত হ'ব কোনো মানে ক'ব নোৱাৰি। ধন্যবাদ জ্ঞাপন কৰিছোঁ। মই দেখাবলৈ চেষ্টা কৰিম, যদি চাব চাই যে পথৰ কাষতে আচলতে যিটো যোৰৰ ৰাস্তা, সেই ৰাস্তাৰ কাষতে মন্দিৰটো আছে, যিটো আৰক্ষীয়ে প্ৰত্যেকটো মুহূৰ্তত যদি চাব যায় নিশা পেট্ৰলিঙৰ ডিউটি থাকে, আৰক্ষী গিজগিজা থাকে, কিন্তু আৰক্ষী গিজগিজা থকাৰ সময়তে ইয়াতে চোৰে সাহস কৰি এই চুৰিকাণ্ড ঘটনা সংঘটিত কৰিছে আৰু মন্দিৰ এইবাৰ ধৰ্মীয় অনুষ্ঠানৰ মূল টাৰ্গেট তেওঁলোকে কৰি লোৱা দেখিবলৈ পোৱা গৈছে। আৰু বিশেষকৈ ক'ব বিচাৰিম যে ইয়াত 4 বাৰকৈ চুৰিকাণ্ড সংঘটিত হৈছে, 2 বছৰত 4টাকৈ চুৰিকাণ্ড সংঘটিত হৈছে, কিন্তু এই মুহূৰ্তলৈকে কিন্তু আৰক্ষী CCTV ভিডিঅ'টো লাভ কৰিছে। ইয়াৰ পূৰ্বৰ যিবোৰ ঘটনা সংঘটিত হৈছে চুৰি কাৰ্য, কিন্তু আৰক্ষীয়ে চুৰ ধৰিবলৈ সক্ষম হোৱা নাই। একাংশ লোক ক্ষোভিত হৈ পৰিছে এই যি ঘটনা বা মন্দিৰ পৰিচালনাসকল, তেওঁলোকৰ সৈতে আমি পুনৰ কথা পাতিব বিচাৰিম। পুনৰ এটা পিছত আনটো ইয়াৰ এই মন্দিৰতে চুৰি কাৰ্য ঘটনা, এয়া হ'ল চতুৰ্থবাৰ। আৰু এইবাৰ চুৰ হওঁতে একেতে মোক প্ৰথম ফোন কৰিলে। ফোন কৰোঁতে মই তেতিয়া তেওঁ ঘৰ উঠি কিনে আহিলোঁ, আহি চাবি ইফালে পাৰ হ'ব নোৱাৰাৰ কাৰণে মোৰ লগৰ এজনে আহি ৱাল পাৰ হৈ তেওঁলোকক খুলি দিলে। আৰু এই চুৰটো আজি এবাৰ নহয় চতুৰ্থবাৰ চুৰে নেকি আপুনি আপোনাৰ সন্দেহ সন্দেহ এজনেও বেলেগ নহয়। আৰু জানা বুজা আমাৰ মন্দিৰটোৰ পৰিৱেশটো পূৰা জানে, কাৰণ অচিনাকি মানুহ হ'লে ইমান সাহস নকৰে। আৰু তেওঁ এইটোও জানে যে আমাৰ এইখন গেট খুলিলেহে ভিতৰত সোমাব পাৰি। আৰু এইটো আমাৰ একদম মই 100% আমাৰ মানুহ জড়িত আছে কোনোবা যি এই চুৰৰ লগত সম্পৰ্ক থাকিব পাৰে বা হেৰি কৰিব পাৰে, কিন্তু এইটো আমাৰ জানা বুজা কথা যে এজন অচিনাকি মানুহ নহয়। কাৰণ মন্দিৰৰ বামুণৰ সেইখনো আমি ময়ে নাজানো, ময়ে সাধাৰণ সম্পাদক, ময়ে মন্দিৰৰ বিষয়ে যে ভিতৰত যে দৰ্জা আছে ময়ে নাজানো। আজি মই এইবিলাক লগাই দিলোঁ তেতিয়াৰ পৰা চুৰ হোৱা নাছিলে, কিন্তু এইখন গেটৰ পৰা কৰিলে এইবাৰ গিল ভাঙি নিশা এনেকুৱা ধৰণৰ হওক যিটো ৰাস্তা কিনাৰত মেইনটো আপোনাৰ পুলিচ প্ৰশাসনৰ স্মাৰ্ট চিটি বুলি কয়, সিহঁতে তেওঁলোকে কি ভাবি স্মাৰ্ট চিটি নাম দিছে নাজানো। এইটো এটা পুলিচ প্ৰশাসনৰ ফোপলাস্বৰূপ বুলি মই কওঁ। আৰু সেইকাৰণে আমাৰ চুৰে সাহস পাইছে, কাৰণ আজিলৈকে চতুৰ্থবাৰ হ'ল তেওঁক একোৱে কৰিব পৰা। পুলিচ প্ৰশাসন আহে, আজি চেনেল গোটেইকেইটা চেনেল আহি পালে, কিন্তু এতিয়ালৈকে পুলিচ চলা নাই। মই ৰাতিপুৱা 7:30-8 পুলিচত এখন এপ্লিকেশ্যন দি থৈ আহিছোঁ, কিন্তু এতিয়ালৈকে কোনো পুলিচৰ জনা বুজাই হ'ব লাগিব। কাৰণ যদি চাব যায় দৰ্জাৰ ক'ত আছে কি কথা কোনো, কিন্তু আপোনালোকৰ মন্দিৰ পৰিচালনা কৰ্তৃপক্ষ জানে, কিন্তু বেলেগে কিন্তু গম নাপায়, এইটো জনা নাপায়, বেলেগে গম নাপায়। এতিয়া ধৰক আমাৰ কমিটিৰ মানুহ বহুতেই নাজানে, এইফালে যে আমাৰ দেহত যে অলসময় কৰে এই কথাটো আমাৰ কমিটিৰ মানুহ বহুতেই নাজানে। গতিকে এই যে চুৰ হৈছে বহুতবাৰ হৈছে, কিন্তু এইবাৰ অলপমান পিকুলাৰ টাইপত হৈছে। তাৰমানে পূৰ্বে চুৰ হওঁতে কি কিনিছিলে? ইয়াৰ পূৰ্বে চুৰত আপোনাৰ সেই দান পত্ৰবিলাক ভাঙি কিনে পইচাবিলাক লৈ যায়, বেলেগ একো নানিয়ে। ইমান পইচা নিছিলে? পইচাটোতো আমি অনুমান কৰিব নোৱাৰোঁ। ধৰক এতিয়া আমাৰ ইয়াতে যাত্ৰীবিলাকে পইচা দিয়ে, আৰু এতিয়া আমি সেই মানে চুৰৰ কাৰণে সুৰক্ষিতৰ কাৰণে কৰিছিলোঁ কি এই দান পত্ৰটো বনাই অনা হৈছিলে, এইটো আকৌ আমি মন্দিৰৰ ভিতৰত প্ৰটেকশ্যনৰ কাৰণে ৰাখোঁ। ইয়াৰ আগতে সেইটো দিছিলে যিটো টিঙৰ আছিলে আমাৰ, সেইটো ভাঙি ভাঙি লৈ যায়। তাৰপিছত আমি কৰিলোঁ কি ভিতৰত ৰাখা কৰিলোঁ, সেইটোও সুৰক্ষিত নহ'ল। তাৰমানে সেইটোক এবাৰ টাৰ্গেট কৰিয়ে গোটেইখিনি ভাঙিছে, তাৰমানে এইবিলাক টাৰ্গেট কৰিছে। আচলতে মেইন টাৰ্গেট হৈছে এইবাৰ এইটোৱে, মানে পইচাই মেইন টাৰ্গেট, মেইন টাৰ্গেট পইচাই টাৰ্গেট। আৰু প্ৰত্যেকবাৰতে আমি প্ৰশাসনৰ লগত যোগাযোগ কৰি আছোঁ, ইমানবাৰ আমি তেখেতসকলক মানে অনুৰোধ কৰিছোঁ, তেখেতসকলে ধৰিব নোৱাৰাটো এটা ৰহস্যৰ বিষয় হৈছে। তাৰমানে এই সন্মুখৰ দোকানখনো কেইবাবাৰো চুৰ হৈছে, প্ৰত্যেকবাৰতে তেখেতসকলক মানে জনোৱা হৈছে সন্মুখৰ দোকানখনো সেনেকুৱা এই চেম কণ্ডিশ্যন। তাৰমানে বাহিৰৰ পৰা লক কৰে, CCTV কেমেৰা আছে, তেওঁলোকে ছাৰ্ভে কৰিবও নাহে আনকি যে কোন মানুহ হ'ব পাৰে কি হ'ব পাৰে। ধন্যবাদ কৰিছোঁ। এয়া আছিলে আজি মন্দিৰ কৰ্তৃপক্ষ যিসকল লোক, আৰু তেওঁলোকে কৈছে যে বাৰে বাৰে এনেধৰণৰ ঘটনা সংঘটিত হৈ আছে, কিন্তু বাৰে বাৰে যি ঘটনা সংঘটিত হৈছে তাৰ আচলতে হীৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক এই মুহূৰ্তত। আৰু এইখিনি মুহূৰ্তত মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ শেহতীয়া দৃশ্য আমি আগবঢ়াম। গোৱাৰ থানাৰ লকআপৰ ভিতৰত বহি আছে দীপাংকৰ, এক্সক্লুচিভ ভিজুৱেলছ কেৱল News18ত এই মুহূৰ্তত আমি দেখুৱাইছোঁ। এয়া গোৱাৰ থানাৰ লকআপৰ ভিতৰত দীপাংকৰ, আন দুই অপৰাধীৰ সৈতে কথা বতৰা পাতিছে দীপাংকৰে। আজি আদালতত হাজিৰ কৰোৱা হ'ব দীপাংকৰক, কিছু সময় পিছতে দীপাংকৰক আদালতত হাজিৰ কৰাই অসম আৰক্ষীয়ে ট্ৰাঞ্জিট ৰিমাণ্ডত লৈ অসমলৈ লৈ অনাৰ সম্ভাৱনা আছে। আজিয়েই অনাৰ সম্ভাৱনা আছে যদি আদালতৰ কাম কাজ সময়মতে হয়, যদি পলম হয় তেতিয়াহ'লে কাইলৈ অনা হ'ব। কিন্তু এই মুহূৰ্তত আমি দেখুৱাইছোঁ গোৱাৰ থানাৰ লকআপৰ ভিতৰত এয়া দীপাংকৰ বৰ্মন।
7000 কোটি টকিয়া কেলেঙ্কারি খলনায়ক দীপাঙ্কর বর্মন অবহেখত জালত পৰিল আৰক্ষীৰ 66 দিনৰ অন্তত আৰক্ষীৰ জালত পৰিল দীপাঙ্কর গুৱাৰ পানজিমত এখন হোটেলত আত্মগোপন কৰি আছিল এজন লোকক সাক্ষাৎ কৰিবলৈ যোৱাৰ সময়তে আৰক্ষীয়ে খাপ পিটি ৰৈ আছিল আৰু আৰক্ষী ৰহম আৰক্ষীৰ দলৰ বৃহৎ সফলতা অবহেখত দীপাঙ্করক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হল দীপাঙ্করৰ কোঠাত অভিযান চলাই 27 লাখ নগদ ধন উদ্ধাৰ কৰিছে আৰক্ষী আৰু সেই দীপাঙ্কৰ এই মুহূৰ্তত সময় কটাবলগীয়া হৈছে গুৱা থানাৰ লকাপত গুৱাৰ এখন থানাৰ লকাপৰ ভিতৰত বৰ্তমান এনেদৰে সময় কটাবলগীয়া হৈছে দীপাঙ্করৰ লগত দুই সহযোগীক দেখিবলৈ পোৱা হৈছে আন দুই অপৰাধী বা আন দুই অভিযুক্তৰ সৈতে কথা বতৰা পাতিছে দীপাঙ্করে এয়া আমি দেখুৱাইছোঁ এক্সক্লুজিভ দৃশ্য এয়া নিউজ 18 অসম নৰ্থইষ্টত এক্সক্লুজিভ ভিজুৱেলছ দেখুৱাইছোঁ মহাপ্ৰবঞ্চক দীপাঙ্কৰ 66 দিন ধৰি আৰক্ষীৰ চকুত ধূলি দি এখনৰ পিছত আনখন ৰাজ্যত আত্মগোপন কৰি আছিল হায়দৰাবাদত অভিযান চলায়ো কোনো সংসূত্ৰ উলিয়াব পৰা নাছিল এই দীপাঙ্কৰৰ গাৰ চাটোকে গচকিব পৰা নাছিল আৰক্ষীয়ে যাক লৈ যথেষ্ট সমালোচনাৰ সন্মুখীন হৈছিল বিনিয়োগকাৰীসকলে যথেষ্ট প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল দীপাঙ্কৰক গ্ৰেপ্তাৰ কৰিব নোৱাৰা প্ৰসংগত অসম আৰক্ষীৰ বিৰুদ্ধে বহুখিনি অভিযোগ উত্থাপন হৈছিল কোনো অদৃশ্য শক্তিৰ হাত থকাৰ অভিযোগ উত্থাপন হৈছিল আৰু যাৰ বাবে দীপাঙ্কৰক ইমান দিনে গ্ৰেপ্তাৰ কৰিব পৰা নাছিল কিন্তু সকলো চৰ্চাৰ ওৰ পেলাই অৱশেষত অসম আৰক্ষীৰ এটা দলে মহানগৰ আৰক্ষীৰ এটা দলে গুৱাৰ পৰা গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় দীপাঙ্কৰক ডিবি ষ্টক ব্ৰকিঙৰ স্বত্বাধিকাৰী দীপাঙ্কৰ যি দীপাঙ্কৰৰ ছত্ৰছায়াত 7000 কোটি টকাৰ কেলেংকাৰী সংঘটিত হৈছিল অনলাইন ট্ৰেডিঙৰ নামত 7000 কোটি টকা লুটি পুটি খোৱা দীপাঙ্কৰ বৰ্তমান গুৱাৰ এখন থানাৰ লকাপত বন্দী সতীত সাংবাদিক বিৰিঞ্চি কুমাৰ ডেকাৰ সৈতে সংযুক্ত হৈছো বিৰিঞ্চি নিশ্চয় জয়ন্ত যে আপুনি চাওক যে কালিলৈকে যিজন দীপাঙ্কৰ বৰ্মন আছিল ফাইভ ষ্টাৰ হোটেলৰ বাহিৰে তেওঁ কোনো হোটেলত আচলতে তেওঁ নগৈছিল আৰু এই দীপাঙ্কৰ বৰ্মন যাৰ কেইবাখনো বিলাসী বাহন আছিল যি বিলাসী বাহনৰ বাহিৰে তেওঁ অন্য কোনো বাহনত আচলতে উঠা নাছিল সেই দীপাঙ্কৰ বৰ্মন এই মুহূৰ্তত আপুনি আমি দেখাইছো যে গোৱাৰ পানাজীৰ এখন এখন থানাৰ লকাপত আজি সাধাৰণ চোৰ ডকাইতৰ দৰে এজন অভিযুক্ত হৈ আচলতে তাত থাকিব লগা হৈছে তাত নিশাৰ ভাগত এখন কম্বলৰ ওপৰত কম্বল এখন দি দি আছিল সেই কম্বলৰ ওপৰতে আচলতে শুই থাকিব লগা হল দীপাঙ্কৰ বৰ্মন মহাপ্ৰবঞ্চক আৰু দেখা পোৱা গৈছে যে কালি পৰহিলৈকে যি দীপাঙ্কৰ বৰ্মনে আনৰ পৰা মাৰি খোৱা টকাৰে আচলতে এই মুহূৰ্তত যি অভিযোগ আছিল যে আনৰ পৰা মাৰি খোৱা টকাৰে লাহ বিলাস জীৱন কটাইছিল পঞ্চতাৰকাযুক্ত হোটেলত তেওঁ জীৱন কটাইছিল বা পাৰ্টি দিছিল বিভিন্ন ধৰণৰ অনুষ্ঠান পাতিছিল সেই দীপাঙ্কৰ বৰ্মন আজি গোৱাৰ সেই বিশেষ থানাখনৰ সেই লকাপৰ এনেধৰণে আচলতে সময় অতিবাহিত কৰিব লগা হৈছে আৰু যি দৃশ্য আমি ইতিমধ্যে দেখাইছো যে এইগৰাকীয়ে মহাপ্ৰবঞ্চক দীপাঙ্কৰ বৰ্মন যি একাংশ লোকক আচলতে ঠগি মেলি প্ৰায় 7000 কোটি টকা লুণ্ঠন কৰি অসমৰ পৰা গৈ গোৱাত আত্মগোপন কৰি আছিল প্ৰায় 60 দিনতকৈ অধিক দিন গতিকে এই দীপাঙ্কৰ বৰ্মনক এই মুহূৰ্ত এনেধৰণৰ এটা দৃশ্য দেখি হয়তো এই বিনিয়োগকাৰীসকলো যথেষ্ট মনত নিশ্চয় এটা ভাবিব যে বিনিয়োগকাৰীসকলে বিভিন্ন ধৰণৰ অভিযোগ কৰিছিল যে আৰক্ষীয়ে আচলতে যি ধৰণে দীপাঙ্কৰ বৰ্মনক ৰক্ষণাবেক্ষণ দিব বিচাৰিছিল আৰু এটা বিশেষ শক্তি আচলতে দীপাঙ্কৰ বৰ্মনক বচাই আছিল বুলি কোৱা হৈছে কিন্তু এই দৃশ্য দেখি হয়তো সেই বিনিয়োগকাৰীসকলে এই মুহূৰ্তত যথেষ্ট সন্তুষ্টি লাভ কৰিব কিয়নো দীপাঙ্কৰ বৰ্মনক এই মুহূৰ্তত ৰখা হৈছে সাধাৰণ অভিযুক্তৰ দৰে সাধাৰণ চোৰ ডকাইতৰ দৰে আৰু লগত দুজন সহযোগী দেখিছো আৰু যি দুই সহযোগী আচলতে সেই বিশেষ থানাখনৰ এটা গোচৰত আচলতে অভিযুক্ত আৰু সেই অভিযুক্ত দুই অভিযুক্তৰ লগত দীপাঙ্কৰ বৰ্মনে নিশা কটাব লগা হৈছে এখন ব্লেংকেটৰ ওপৰত শুই গতিকে এই ধৰণে যে কালিলৈকে যিগৰাকী দীপাঙ্কৰ বৰ্মনে পঞ্চতাৰকা হোটেলত খাদ্য গ্ৰহণ কৰিছিল পঞ্চতাৰকা হোটেলত তেওঁ নৈশ যাপন কৰিছিল সেই দীপাঙ্কৰ বৰ্মন আজি ৰাতি কটাব লগা হল এখন কম্বলৰ ওপৰত আৰু সেই কম্বলখনৰ ওপৰত এখন থানা লকাপৰ ভিতৰত হাফ পেণ্ট পিন্ধি আচলতে বহি থাকিব লগা হল নিশ্চয় বিৰিঞ্চি এই মুহূৰ্তত আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক আৰু সেয়া বিৰিঞ্চি ইতিমধ্যে আমাক জনালে যে মন গ'লেই দেশ বিদেশৰ বিভিন্ন প্ৰান্তলৈ উৰা মৰা দীপাঙ্কৰ বিলাসী জীৱন যাপন কটোৱা দীপাঙ্কৰ আজি বন্ধ কোঠৰী এয়া কাৰাগাৰত এয়া জেলৰ ৰঙাঘৰৰ আলহী হ'বলগীয়া হ'ল দীপাঙ্কৰ অতি শীঘ্ৰে কাৰাগাৰৰ আলহী হ'ব এতিয়া দীপাঙ্কৰ আৰক্ষীৰ চকুত ধূলি দি বিলাসী জীৱন যাপন কটাই 7000 কোটি টকা লুটি পুটি খোৱা এইজন দীপাঙ্কৰ অনলাইন ট্ৰেডিঙৰ নামত এই মহা বিয়া গুম কেলেংকাৰী সংঘটিত কৰা দীপাঙ্কৰ এতিয়া এনেদৰে সময় পাৰ কৰিবলগীয়া হৈছে গোৱাৰ এখন থানাৰ জেলৰ
ভিতৰত আজি আদালতত হাজিৰ কৰাই অসম আৰক্ষীয়ে ট্ৰানজিট ৰিমাণ্ডত লৈ অসমলৈ অনাৰ সম্ভাৱনা আছে। যদি কাম কাজ সোনকালে হয় তেতিয়াহ'লে আজিয়ে অনা হ'ব, যদি আদালতৰ কাম কাজ কিছু বিলম্ব হয় তেতিয়াহ'লে কাইলৈ গুৱাহাটীলৈ অনা হ'ব দীপাংকৰ বৰ্মনক। বাতিল হ'ব নেকি প্ৰিয়ংকা গান্ধীৰ মনোনয়ন? প্ৰিয়ংকা গান্ধীয়ে মনোনয়ন পত্ৰত লুকুৱাইছে সম্পত্তিৰ তথ্য। মনোনয়ন পত্ৰত উল্লেখ কৰা নাই স্বামী ৰবাৰ্ট ভদ্ৰাৰো সম্পত্তিৰ তথ্য। ৱাইনাডৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰিয়ংকা গান্ধীৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ তুলি মনোনয়ন বাতিল কৰাৰ দাবী উত্থাপন কৰিছে কেৰালা বিজেপিয়ে। কেৰালাৰ কংগ্ৰেছ সাধাৰণ সম্পাদক এম টি ৰমেশ্বৰৰ দাবী, এ জে এল কোম্পানীত থকা প্ৰিয়ংকা গান্ধীৰ শ্বেয়াৰৰ তথ্য কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে মনোনয়ন পত্ৰত উল্লেখ কৰা নাই। মনোনয়ন পত্ৰত নেশ্যনেল হেৰাল্ড গোচৰ সম্পৰ্কীয় সবিশেষ তথ্য উল্লেখ নাই। একেদৰে প্ৰিয়ংকাৰ স্বামী ৰবাৰ্ট ভদ্ৰাৰ আন দেশত থকা সম্পত্তিৰ তথ্যও প্ৰিয়ংকাই মনোনয়ন পত্ৰত উল্লেখ কৰা নাই। মনোনয়ন পত্ৰত তথ্য লুকোৱাৰ অভিযোগত বিজেপি নেতাগৰাকীয়ে প্ৰিয়ংকা গান্ধীৰ মনোনয়ন বাতিল কৰিবলৈ নিৰ্বাচন আয়োগক দাবী জনাইছে। একে সময়তে আয়োগে প্ৰিয়ংকাৰ মনোনয়ন বাতিল নকৰিলে আইনী প্ৰক্ৰিয়াৰে আগবাঢ়িব বুলি প্ৰকাশ কৰিছে। উল্লেখযোগ্য যে ৱাইনাডৰ কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে মনোনয়ন পত্ৰত নিজৰ নামত 11.98 কোটি আৰু ৰবাৰ্ট ভদ্ৰাৰ নামত 65.55 কোটি সম্পত্তি থকা তথ্য দাখিল কৰিছে। ইজৰাইলে ইৰাণ আক্ৰমণ কৰাৰ পাছতে মধ্যপ্ৰাচ্যত বৃদ্ধি পাইছে উত্তেজনা। শুকুৰবাৰে মাজনিশা ইৰাণৰ কেইবাটাও স্থানত মিছাইল আক্ৰমণ কৰিছিল ইজৰাইলে। ইয়াৰ পাছতে ইৰাণৰ শীৰ্ষ নেতৃত্বই ইজৰাইলৰ বিৰুদ্ধে আনিছিল গুৰুতৰ অভিযোগ। ইৰাকৰ আকাশমাৰ্গ ব্যৱহাৰ কৰি ইজৰাইলে ইৰাণত আক্ৰমণ চলোৱাৰ অভিযোগ আনিছিল, কিন্তু শেহতীয়াকৈ ইৰাণে ইজৰাইলৰ বিৰুদ্ধে সামৰিক ব্যৱস্থা লোৱাৰ পৰিৱৰ্তে নমনীয় স্থিতি গ্ৰহণ কৰা পৰিলক্ষিত হৈছে। ইৰাণৰ ৰাষ্ট্ৰপতি মাছুদ পেজেস্কিয়ানে কয় যে তেহৰাণে যুদ্ধ বিচৰা নাই যদিও ইজৰাইলে পুনৰ আক্ৰমণ কৰিলে যথাযথ সঁহাৰি দিয়া হ'ব। ইফালে ইৰাণে ৰাষ্ট্ৰসংঘত জৰুৰী বৈঠকৰ আহ্বান জনাইছে। ৰাষ্ট্ৰসংঘত ইজৰাইলৰ প্ৰসংগ উত্থাপন কৰিব ইৰাণে। দেওবাৰে ইৰাণৰ কেবিনেট বৈঠকত ৰাষ্ট্ৰপতি পেজেস্কিয়ানে কয় যে আমি যুদ্ধ বিচৰা নাই, কিন্তু আমাৰ জাতি আৰু দেশৰ অধিকাৰ ৰক্ষা কৰিম। ইফালে ইৰাণৰ সৰ্বোচ্চ নেতা আয়াতুল্লাহ আলী খোমাইনীয়ে দেশ আৰু জাতিৰ স্বাৰ্থত ইজৰাইলৰ বিৰুদ্ধে ইৰাণে কি ব্যৱস্থা ল'ব সেয়া চৰকাৰৰ ওপৰত নিৰ্ভৰ কৰিব বুলি মন্তব্য কৰে। ইৰাণৰ দুয়োজন সৰ্বোচ্চ নেতাৰ ভাষ্যই ইজৰাইলৰ বিৰুদ্ধে যে নমনীয় স্থিতি গ্ৰহণ কৰিছে সেয়া স্পষ্ট হৈছে। আজি ৰাষ্ট্ৰসংঘত মধ্যপ্ৰাচ্যত ইজৰাইলৰ আগ্ৰাসী ভূমিকাৰ বিষয়টো হস্তক্ষেপ কৰাৰ বাবে দাবী উত্থাপন কৰিব। ইজৰাইলে আন্তঃৰাষ্ট্ৰীয় নিৰাপত্তাৰ প্ৰতি ভাবুকি কঢ়িয়াই আনিছে বুলিও কয় ইৰাণৰ বৈদেশিক মন্ত্ৰীয়ে। মধ্যপ্ৰাচ্যক অস্থিৰ কৰি তুলিছে ইজৰাইলৰ দৰে দেশে। Coming up, presented by Italian olive oil aru bhejojor gunere samriddha Jack olive oil body oil. Dibrugarh mahanagaron mas mojiat nikha khuramatta juvatir tandop. Presented by Italian olive oil aru bhejojor gunere samriddha Jack olive oil body oil. পোহৰৰ উৎসৱ দীপাৱলীলৈ মাজত মাথো দুটা দিন বাকী। সকলোফালে দীপাৱলীক লৈ ভীষণ ব্যস্ততা। মৃৎশিল্পীসকলে দিনে নিশাই চাকি বনোৱাত ব্যস্ত হৈছে। তাৰ বিপৰীতে ওদালগুৰি টংলাৰ বিপণীসমূহত ভৰি পৰিছে ৰং বিৰঙৰ লাইট। সকলো লোকে এন্ধাৰ বিনাশ কৰি নিজৰ ঘৰখন পোহৰাই তোলাৰ চেষ্টা কৰে। চাকিৰ লগতে নানান ৰং বিৰঙৰ লাইটেৰে পোহৰাই তুলিবলৈ বিপণীসমূহত লাইট কিনিবলৈ ভিৰ কৰিছে গ্ৰাহকে। এইদৰে দীপাৱলী কাদৰিবলৈ সকলোফালে প্ৰস্তুতি পৰিলক্ষিত হৈছে। আগবঢ়াইছো ওদালগুৰিৰ পৰা আমাৰ সংবাদদাতা ৰিপুঞ্জয় নাথৰ প্ৰতিবেদন। পোহৰৰ উৎসৱ দীপাৱলীলৈ মাজত মাথো কেইটামান দিন বাকী আছে আৰু সেই সময়তে বিপণীসমূহ ভৰি পৰিছে নানান ৰঙী বিৰঙী লাইটেৰে। এই দৃশ্য হৈছে টংলাৰ বিবেক ইলেক্ট্ৰনিক্সৰ। কি ক'ব, কেনেকুৱা প্ৰস্তুতি দীপাৱলী? হয়, লাইট ল'ব আহিছে, লাইট অলপ চাব আহিলোঁ বাৰু। যিহেতু পোহৰৰ উৎসৱ দীপাৱলী, পোনপ্ৰথমে আমি সমূহ অসমবাসী ৰাইজক দীপাৱলীৰ
ইয়াৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু ফ্লাইট ল'ম বুলি আহিলোঁ অকণমান টাউনৰ ফালে ওলাই। প্ৰস্তুতি কেনেকুৱা এতিয়া? প্ৰস্তুতি ঠিকেই আছে, কিন্তু ইয়াৰ মাজতে এটা কথা কৈ দিওঁ, মানে মূল্য বৃদ্ধিয়ে আচলতে কোঁৱা কৰিছে। চৰকাৰলৈ এই দীপাৱলীৰ সময়তে মই অনুৰোধ জনাইছোঁ যে মূল্য বৃদ্ধি যাতে অলপ হ্ৰাস কৰি দিয়ে, দৰিদ্ৰ দুখীয়া মানুহখিনি যাতে পোহৰ উৎসৱটো ভালদৰে উদযাপন কৰিব পাৰে, আৰু দোকানীসকলেও কৈছোঁ যাতে বেছি দাম নাৰাখে তেনেকুৱা। যিহেতু দীপাৱলীৰ লাইট পোহৰ উৎসৱ বুলি কোৱা হয়, স্মাৰ্ট মিটাৰে কিবা প্ৰভাৱ পেলাব নেকি? নিশ্চয়, আমি স্মাৰ্ট মিটাৰত এতিয়া আমি বহুতো সময়ত আমি যুৱ ছাত্ৰ পৰিষদে আচলতে বহু সময়ত বহুত দাবী আমি উত্থাপন কৰি আহিছোঁ, ধৰ্ণা কাৰ্যসূচীও ইতিমধ্যে লৈছোঁ আমি। আচলতে পোহৰৰ উৎসৱ বুলি কওঁতে আচলতে কাৰেণ্টৰ কথাটো আহি পৰিবই, গতিকে যিটো আমাৰ স্মাৰ্ট মিটাৰৰ যিটো ইউনিট, এই ইউনিটটো যিটো হাৰত বাঢ়িব ধৰিছে, আকৌ এটকা বঢ়া বুলি আমি শুনিছোঁ, গতিকে পোহৰৰ উৎসৱৰ জেগাত কিবা বেলেগ উৎসৱহে যাতে নহয়গৈ তাৰ প্ৰতিও আমি চৰকাৰক আমি লক্ষ্য ৰাখিব অনুৰোধ জনাইছোঁ, যাতে মূল্য বৃদ্ধিটো অকণমান হ্ৰাস কৰে তেওঁলোকে। হয়, আৰু কিছু লোক আছে, তেওঁলোকৰ পৰা মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম। কি ক'ব, কেনেকুৱা দীপাৱলীৰ প্ৰস্তুতি? হয়, পোনপ্ৰথমে আপোনালোকলৈ দীপাৱলীৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ, লগতে সমগ্ৰ অসমবাসীলৈ পোহৰ উৎসৱ দীপাৱলীৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। হয়, আমি আমাৰ প্ৰস্তুতি ভালেই, কিন্তু আটাইতকৈ ডাঙৰ কথা হৈছে যে মূল্যবৃদ্ধিয়ে আমাৰ ৰাইজক কঙা কৰিছে। যিহেতু আচলতে পোহৰৰ উৎসৱ হ'ব লাগিছিলে আমাৰ মাটিৰ চাকি আৰু তেলেৰে, কিন্তু যিটো মিঠাতেলৰ যিটো মূল্যবৃদ্ধি, সেই মূল্যবৃদ্ধিয়ে আমাক ঠেলি দিছে আৰ্টিফিচিয়েল লাইটলৈ। আৰু তাৰ ওপৰতো এটা কথা হৈছে যে স্মাৰ্ট মিটাৰে আমাক জলকলক খুৱাইছে, যে আমি কেনেকৈ এতিয়া কি ক্ৰয় কৰিম আমি সেইটোহে আমাৰ চিন্তা হৈছে। হয়, পাতিবও লাগিব, উদযাপন কৰিবও লাগিব, তাৰ মাজত উদযাপন কৰিবও লাগিব, কিন্তু আমি এতিয়া বিপাঙত আমি মাটি চাকি ব্যৱহাৰ কৰিম নে আৰ্টিফিচিয়েল লাইট ব্যৱহাৰ কৰিম, দুয়োটাই ফালৰ পৰা আমাক ৰাজ্যক জলকলক খুৱাইছে চৰকাৰখনে। এক আপোনাৰ তেলৰ দাম, এক আপোনাৰ স্মাৰ্ট মিটাৰৰ লুণ্ঠন, সকলোৱে আমাক জলগাঁও খুৱাইছে। আমাৰ চৰকাৰলৈ এই দীপাৱলীত এটাই অনুৰোধ যে ৰাইজলৈ অকণমান মূৰ দাঙি চাওক, আপোনালোকে মূল্যবৃদ্ধি ৰোধ কৰাৰ চেষ্টা কৰক। তথাপিতো ইয়াৰ পৰা ইয়াৰ লগতে আৰু এটা ৰাইজ অসমৰ ৰাইজক আমি অনুৰোধ জনাব বিচাৰোঁ, যুৱ ছাত্ৰ পৰিষদৰ তৰফৰ পৰা পাৰাপক্ষে আপোনালোকে সেউজ দীপাৱলী উদযাপন কৰাৰ চেষ্টা কৰক, ফটকা ফুটোৱাৰ পৰা আপোনালোকে বিৰত থাকক, কাৰণ গমেই পাইছে যে প্ৰদূষণে আমাৰ যিটো পৰিৱেশ বিনষ্ট কৰি গৈছে, চৰাই চিৰিকটি বহু ইতিমধ্যে নোহোৱা হৈছে। ইয়াৰ এই সেউজ দীপাৱলী আপোনালোকে এইবাৰ উদযাপন কৰি চৰাই চিৰিকটিক অকণমান সকাহ দিয়ক, তাতে আমাৰ কামনা কৰিলোঁ আমি। আৰু সকলোৱে আচলতে যি স্মাৰ্ট মিটাৰৰ যি মানুহৰ মাজত এক আতংকৰ সৃষ্টি কৰিছে, তাৰ মাজত যি মিঠাতেলৰ দাম বাঢ়িছে, তাৰপিছতো কিন্তু মানুহ যিহেতু দীপাৱলী সকলোৱে পালন কৰিব লাগিব, সেইবাবে আচলতে সকলো ওলাই আহিছে, দোকানলৈ ভিৰ কৰিছে, আহি তেওঁলোকে সামগ্ৰী ক্ৰয় কৰাত ব্যস্ত হৈ পৰা পৰিলক্ষিত হৈছে। ৰঙাপুৰত দীপাৱলীক লৈ মৃৎশিল্পীসকলৰ এতিয়া ব্যস্ততাৰ অন্ত নাই। দীপাৱলীত পোহৰেৰে উজ্বলাই তুলিবলৈ মাটিৰ চাকি তৈয়াৰ কৰাত ব্যস্ত বৰজুলিৰ মৃৎশিল্পীসকল দিনে নিশাই ব্যস্ত মাটিৰ চাকি তৈয়াৰ কৰাত। বৰ্তমান 60,000 মাটিৰ চাকি তৈয়াৰ কৰিছে বৰজুলিৰ মৃৎশিল্পীসকলে। প্ৰতিটো চাকি বজাৰলৈ উলিয়াই দিছে মাত্ৰ এটকা মূল্যত। ৰঙাপুৰাৰ মৃৎশিল্পীয়ে তৈয়াৰ কৰা মাটিৰ চাকি ৰঙাপুৰাৰ লগতে মিছামাৰী, ভালুকপুঙলৈ ৰপ্তানি কৰা হয়। বজাৰত মাটিৰ চাকি কিনিবলৈ ভিৰ কৰিছে গ্ৰাহক ৰাইজে। হয়, পোহৰৰ উৎসৱ দীপাৱলী, আৰু দীপাৱলীক লৈ এতিয়া ব্যস্ততা দেখিবলৈ পোৱা গৈছে। আৰু ৰঙাপাৰাৰ বৰ্তমান যিসকল মৃৎশিল্পী আছে, এই মৃৎশিল্পীসকল কিন্তু এতিয়া মাটিৰ চাকি নিৰ্মাণ কৰা দেখিবলৈ পোৱা গৈছে। প্ৰতিদিনে এনেদৰে মাটিৰ চাকি নিৰ্মাণ কৰি থকা দেখিবলৈ পোৱা গৈছে, মোৰ কেমেৰা পাৰ্চনে দেখুৱাইছে। এনেদৰেই এখেতসকল এতিয়া এনেদৰেই দিনে নিশাই তেখেতসকলৰ মাটিৰ যি চাকি, এই চাকি তৈয়াৰ কৰি থকা দেখিবলৈ পোৱা গৈছে। মই এজন আছে তেখেতৰ পৰা এই ক্ষেত্ৰত জানিবলৈ, কি ক'ব, কেনেকুৱা চলিছে এইবাৰ মাটিৰ চাকি? মাটিৰ চাকি ঠিকে চলি আছে, এতিয়া এইবাৰ ভালে চলি আছে মাটিৰ চাকি। কিমানমান চাকি আপুনি বনালে এতিয়ালৈকে? বনাইছোঁ, মানে কি বনোৱাটোতো বনাইছোঁ, 50-60,000 বনাইছোঁ। কেনেকুৱা দাম, কেনেকুৱা এইবাৰ মাটিৰ চাকি? এইবাৰ দাম আছে, চাকিৰ দাম 80-90 বিক্ৰী হৈ আছে, দাম আছে এবাৰ মাটিৰ চাকি। নাই চব আপোনালোকৰ মাটি অসুবিধা হৈছে বুলি গম পাইছোঁ, কি ক'ব? মাটি অসুবিধা হৈছে, আজিকালি মাটিও পোৱা নাই, এনেকুৱা হৈ গৈছে। হয়, এতিয়া এনেদৰেই এখেতসকল কিন্তু মই কৈছোঁ যে মাটিৰ চাকি, যিহেতু পোহৰৰ উৎসৱ দীপাৱলী, আৰু দীপাৱলী উপলক্ষে এনেদৰে মাটিৰ চাকি তেখেতসকলে নিৰ্মাণ কৰি থকা দেখিবলৈ গৈছে। একাংশ গ্ৰাহক আছে, মই গ্ৰাহকৰ পৰাও এই ক্ষেত্ৰত জানিবলৈ চেষ্টা কৰিম। সস্তা মিল ৰে আছে দোকান আছে
সস্তা মিল রে ঠিক মিল রে Presented by Italian olive oil aru bhekhojor gunere samriddha Jack olive oil body oil Kaziranga rashtriya udyanot nirapottar dikhot bon bibhagor pohoniya hosti bahinir ase guruttopurno bhumika Presented by Italian olive oil aru bhekhojor gunere samriddha Jack olive oil body oil yare kote live aur opora bidai loisu namaskar